নমস্কাৰ মই অমূল্য এডভান্স এক্সেল পাৱাৰ বি এণ্ড টেবুল টেনাৰ আজিৰ ভিডিঅ'টোত আমি আলোচনা কৰিম এডভান্স এক্সেলৰ ফৰ্মৰ ওপৰত আমি ফৰ্মত কেনেকৈ ডাটা এণ্ট্ৰি কৰোঁ ইয়াতে চাওক ইয়াত মোৰ 5টা কলম আছে ৰোল নাম্বাৰ ষ্টুডেণ্ট নেম জেণ্ডাৰ ক্লাছ এণ্ড এডমিশ্যন ফ্ৰী প্ৰথমে মই কি কৰিম মোৰ যিকেইটা ফিল্ড আছে এই ফিল্ডকেইটাক মই এখন টেবুলত কনভাৰ্ট কৰি ল'ম ডাটাখিনি মই সিলেক্ট কৰি লৈছোঁ মই ইয়াতে কন্ট্ৰোল P প্ৰেছ কৰিছোঁ অলৰেডি এইটা মোৰ হেডাৰ হয় ৰোল নাম্বাৰ ষ্টুডেণ্ট নেম জেণ্ডাৰ ক্লাছ এণ্ড এডমিশ্যন ফিজ মোৰ হেডাৰ হয় গতিকে মই হেডাৰত ক্লিক কৰিছোঁ মাই টেবুল হেজ হেডাৰ্ছ অ'কে এইখিনি মোৰ হেডাৰ আহি গ'ল এতিয়া আমি ইয়াতে ডাটাখিনি এণ্ট্ৰি কৰি যাম ডাটাখিনি এণ্ট্ৰি কৰিবৰ কাৰণে মোৰ কি লাগিব প্ৰথমে আমি ফৰ্মখন এক্টিভ কৰি ল'ব লাগিব কাৰণ এটা আমাৰ ফৰ্ম অপশ্যনটো এতিয়ালৈকে এক্টিভ হোৱা নাই গতিকে ফৰ্মটো এক্টিভ হ'বৰ কাৰণে আমি ক'ত যাম ফাইলত যাম ইয়াতে যাম অপশ্যন ইয়াত আমি সিলেক্ট কৰিম কুইক এক্সেছ টুলবাৰ ইয়াত পপুলাৰ কমাণ্ডো ডিছপ্লে হৈ আছে এই জেগাটোত আমি সিলেক্ট কৰি ল'ম অল কমাণ্ড ইয়াতে আমি সিলেক্ট কৰিম ফৰ্ম অপশ্যনটো from fill from এইটো হল from option ইয়াক আমি সিলেক্ট কৰিলো add then okay ইয়াত চাওক ইয়াতে আমাৰ from optionটো এক্টিভ হৈ গৈছে এতিয়া আমি ফৰ্মত ক্লিক কৰিম ইয়াত মোৰ যিমানটা কলম আছে সিমানটা কলম মোৰ ফৰ্মত আহি যাব ইয়াতে মই ফৰ্মত ক্লিক কৰিছোঁ এখন মোৰ ফৰ্ম আহিলে ইয়াত চাওক ৰোল নাম্বাৰ ষ্টুডেণ্ট নেম জেণ্ডাৰ ক্লাছ এণ্ড এডমিশ্যন ফি এটাকেইটা কলম ইয়াত এক্টিভ হৈ গৈছে এতিয়া চাপ'জ ৰোল নাম্বাৰত মই লিখিছোঁ 1 টেপ মাৰিছোঁ ষ্টুডেণ্ট নেমত মই লিখিছোঁ অমূল্য কলিতা জেণ্ডাৰ মেল ক্লাছ চাপ'জ 10 এডমিশ্যন ফিজ 2000 ইয়াতে মই নিউ এন্ট্ৰি কৰাৰ লগে লগে মোৰ সেকেন্ড কলমত আহি যাব এটো অলৰেডি মোৰ এটা ৰো ইনসাৰ্ট হৈ গৈছে দেন এটো মোৰ সব ব্ল্যাঙ্ক হৈ গ'ল এবাৰ যদি মই ৰোল নাম্বাৰ 2 এন্ট্ৰি কৰোঁ class 10 admission fee 2000 new entry এনেদৰে আমি যিমানে এন্ট্ৰি কৰি যাম নিজে নিজে এটা ৰোড এন্ট্ৰি হৈ গৈ থাকিব এনেদৰে আমি ফৰ্মত ডাটা এন্ট্ৰি কৰিব পাৰোঁ ভিডিঅটো চাই নিশ্চয় ভাল লাগিছে যদি ভাল লাগিছে মোৰ ভিডিঅটো লাইক কৰিব শ্বেয়াৰ কৰিব আৰু সাবস্ক্ৰাইব কৰিবলৈ কিন্তু নাপাহৰিব ধন্যবাদ আকৌ এটা নতুন ভিডিঅ'ত খুব সোনকালে লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে আজিলৈ আহোঁ ধন্যবাদ